নমস্কাৰ, এই মুহূৰ্তৰ সৈতে ষ্টুডিঅ'ত মই জয়ন্ত মাধৱ গোস্বামী। প্ৰথমে চাওঁ হওক ছুপাৰফাষ্ট 18। পুনৰুজ্জীৱিত হ'ব নগাঁও মৰাপাট কল। 32.72 কোটি টকাৰ ঋণ লৈ ৰাজ্য চৰকাৰে পুনৰুজ্জীৱিত কৰিব মৰাপাট কলটো। ব্ৰহ্মপুত্ৰ অতিথিকালত অনুষ্ঠিত কেবিনেট বৈঠকত গ্ৰহণ কৰা হয় এই সিদ্ধান্ত। সুদ অবিহনে KCC ঋণ লাভ কৰিব কৃষকে। চৰ্ত সাপেক্ষে ঋণৰ 25% পৰ্যন্ত ৰেহাই দিব চৰকাৰে। ক্ষুদ্ৰ আৰু মধ্য উদ্যোগৰ বাবে গঠন হ'ব পৰিষদ। নিখোজ 2 ছাত্ৰীৰ সন্ধানত দিচাঙত আজিও চলিব উদ্ধাৰ অভিযান। আৰতি আৰু অঞ্জলিৰ সন্ধানত উদ্ধাৰ অভিযানত নামিব SDRF বাহিনী। দুদিন ধৰি আৰতি আৰু অঞ্জলি সন্ধানহীন হৈ থকাক লৈ দিচাংমুখৰ অফলা গাঁৱত এতিয়া শোকাকুল পৰিৱেশ। সোমবাৰে দিনজোৰা উদ্ধাৰ অভিযানৰ পাছতো ছাত্ৰী দুগৰাকীৰ সন্ধান উলিওৱাত ব্যৰ্থ হয় SDRF বাহিনী। মহানগৰীত সামান্য বৃদ্ধি পাব শীতৰ প্ৰকোপ। 2-3 দিন ধৰি মেঘাচ্ছন্ন হৈ থাকিব অসমসহ উত্তৰ পূবৰ আকাশ। বৰষুণৰ সম্ভাৱনা নুই কৰিছে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। দক্ষিণ ভাৰতত বলি থকা মৌচুমী বতাহৰ বাবে ডাৱৰে ঢাকি ৰাখিব উত্তৰ পূবৰ আকাশ। আকাশ মেঘাচ্ছন্ন হলেও বৰষুণৰ সম্ভাৱনা নুই কৰিছে বৰঝাৰৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। তেজপুৰৰ ধনুখনা পাহাৰত ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত জাহ গ'ল 6টা বাসগৃহ। ITI সমীপৰ পাহাৰত সংঘটিত হৈছে এই অগ্নিকাণ্ড। অগ্নিকাণ্ডত প্ৰশ্নীভূত বাবু, আলম আনচাৰী, আশিক আনচাৰী, নৰেশ শৰ্মা, লালা সাহা আৰু সীমা চক্ৰৱৰ্তী নামৰ লোকেজনৰ ঘৰ। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ। তেজপুৰৰ গৰৈমাৰীত পথ দুৰ্ঘটনাত নিহত এজন। দুখন ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত আহত হৈছে চালকসহ আন 3জন। আহত আটাইকেইজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি। দুৰ্ঘটনাৰ ফলত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দীৰ্ঘ সময় ধৰি তীব্ৰ যানজঁটৰ সৃষ্টি। শক্তিপীঠ কামাখ্যা ধাম দৰ্শন কৰিলে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে। পৰিদৰ্শনকালত মুখ্যমন্ত্ৰীগৰাকীয়ে মা কামাখ্যাৰ আশীষ কামনা কৰে। মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে বিজেপিৰ ৰাষ্ট্ৰীয় নেতা মহেন্দ্ৰ সিং, অসম চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। কৰিমগঞ্জ চহৰৰ মাজেদি বৈ যোৱা লংগাই নৈত দুৰ্বৃত্তই ঢালিলে বৰবিহ। বিহ ঢলাৰ ফলত নৈৰ পানীত উপঙি আহিছে বহু মাছ। মৰা মাছবোৰ উপঙি অহাৰ লগে লগে মাছ ধৰিবলৈ হেতা ওপৰা ৰাইজৰ। 10-15 কিলো ওজনৰ বৰালি, আৰি আদি বিভিন্ন মাছ ধৰা দেখা গ'ল ৰাইজক। ৰঙিয়া আৰক্ষীৰ জালত পলাতক 2 হত্যাকাৰী। ৰঙিয়াৰ ইছতঘৰীয়াৰ সংঘটিত এক হত্যা জড়িত থকাৰ অভিযোগত আটক কৰা হয় বসন্ত কলিতা আৰু নিকুঞ্জ ভট্টক। সোমবাৰে নিশা আৰক্ষীয়ে অভিযান চলাই ইছতঘৰীয়াৰ বাসগৃহৰ পৰা আটক কৰে দুয়োকে। নতুন বছৰৰ আগমনৰ পূৰ্বে সৰ্বত্ৰে বনভোজৰ আনন্দ। প্ৰকৃতিৰ বিনন্দীয়া পৰিৱেশৰ মাজত সকলোৱে লগে ভাগে এসাঁজ খোৱাৰ এয়া উৎকৃষ্ট বতৰ। প্ৰকৃতিৰ কোলাত অসম অৰুণাচল প্ৰদেশ সীমান্তৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপতে এগৰাকী ব্যক্তিয়ে নিজস্ব প্ৰচেষ্টাৰে গঢ়ি তুলিছে এক বনভোজস্থলী। ফুল খেতিৰে স্বাৱলম্বনৰ পথ বাছি লৈছে শোণিতপুৰৰ একাংশ যুৱকে। বিভিন্ন ধৰণৰ মনোমোহা সুগন্ধি ফুল খেতিৰে স্বনিয়োজনৰ সম্ভাৱনীয়তাৰ উৎকৃষ্ট উদাহৰণ দাঙি ধৰিছে শোণিতপুৰৰ 1 নম্বৰ পুথিমাৰী গাঁৱৰ যুৱকসকলে। মুম্বাইৰ এখন হাস্পতালত সংঘটিত ভয়াৱহ অগ্নিকাণ্ডত নৱজাতকসহ 6জনৰ মৃত্যু। আন্ধেৰী অঞ্চলৰ ESIC হাস্পতালত সংঘটিত হয় এই অগ্নিকাণ্ড। এই অগ্নিকাণ্ডৰ ফলত শতাধিক লোক আহত হয়। ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈ অব্যাহত ৰাখে উদ্ধাৰ অভিযান। আগন্তুক 12 ঘণ্টাত ঘূৰ্ণী বতাহে জোকাৰি যাব পাৰে অন্ধ্ৰপ্ৰদেশক। ফেথাই নামৰ ঘূৰ্ণী বতাহৰ ফলত অন্ধ্ৰপ্ৰদেশত প্ৰবল বৃষ্টিপাতৰ শংকা কৰা হৈছে। বংগোপসাগৰৰ পৰা উত্তৰ দিশে গতি কৰিছে ফেথাই। সদ্যঘোষিত মিছ ইউনিভাৰ্ছ 2018 খিতাপ লাভ কৰিলে কেট্ৰিয়না গ্ৰেয়ে। সৌন্দৰ্য প্ৰতিযোগিতাখনত বিশ্বৰ বহুকেইখন দেশৰ যুৱতী অংশ লৈছিল যদিও এই খিতাপ লাভ কৰে ফিলিপিনছৰ যুৱতীগৰাকীয়ে। ইফালে ফাৰ্ষ্ট ৰাণাৰ্ছ আপৰ খিতাপ লাভ কৰে আফ্ৰিকাৰ সুন্দৰী আৰু দ্বিতীয় ৰাণাৰ্ছ আপৰ খিতাপ লাভ কৰে ভেনিজুৱেলাৰ সুন্দৰীয়ে। জাপানৰ আৰি আকেত আয়োজন কৰা হৈছে পুতলা মহোৎসৱ। এই মহোৎসৱত নানা ধৰণৰ ৰং বিৰঙী পুতলা প্ৰদৰ্শন কৰিছে সহস্ৰাধিক লোকে। পুতলা সংগ্ৰহ কৰি আৰু বনাই ভাল পোৱা লোকসকলে এই মেলাত প্ৰদৰ্শন কৰিছে নিজৰ প্ৰিয় পুতলাসমূহ। নৰ্থ কোৰিয়াত কিম জং ইনৰ 7তম মৃত্যুবাৰ্ষিকী পালন। দেশখনৰ শাসক কিম জং উনৰ পিতৃৰ মৃত্যুবাৰ্ষিকী পালন কৰিলে নৰ্থ কোৰিয়াবাসীয়ে। কিম জং ইনৰ প্ৰতিমূৰ্তিত ফুলৰ থোপাৰে শ্ৰদ্ধাঞ্জলি জনায় সকলোৱে। পলেণ্ডত জমা হোৱা জাবৰৰ দমত বিধ্বংসী জুই। হঠাৎ জুই লেলিহান শিখাই আৱৰি ধৰাত অগ্নি নিৰ্বাপক বাহিনীয়ে তৎপৰতাৰে নিৰ্বাপন কৰে জুই। নিশাটোৰ ভিতৰতে ঘন কোলা ধোৱাই আৱৰি ধৰে সমগ্ৰ অঞ্চল। অৱশ্যে বিধ্বংসী জুইৰ কবলৰ পৰা আশংকাত কাষৰীয়া আৱাসীসকলক সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হয়। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ দক্ষিণ পূব প্ৰান্তৰ ইণ্ডিয়ানা পুলছত বিধ্বংসী জুই। অঞ্চলটোৰ এটা অট্টালিকা সংঘটিত হোৱা জুয়ে বিধ্বংসী ৰূপ ধাৰণ কৰে। ভয়াৱহ অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰাৰ লগতে অট্টালিকাটোৰ কাষৰীয়া আৱাসীসকলক সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হয়।
প্রশান্ত মহাসাগরত প্রচণ্ড জোয়ার ভাট্টা। ক্যালিফোর্নিয়ার উপকূলর প্রশান্ত মহাসাগরের তীরত 40 ফুট উচ্চতালে উঠিছে সাগরীয় সোঁত। দেওবার সোমবারলৈকে অহরহভাবে সাগরীয় ঢৌয়ে কোবাই থকা দেখা গল সান ফ্রান্সিস্কোর উপকূলীয় অঞ্চল। সাগরীয় ঢৌর এই খেলা চাবলৈ আনন্দ উপভোগ করিবলৈ সাগরপারত ভিড় করিলে বহুজনে।